শ্বাহৰুখ খানৰো খেল আছে প্ৰতিযোগিতা দলৰো খেল আছে সেইটো মুহূৰ্ততো শ্বাহৰুখ খান আৰু প্ৰতিযোগিতা আহিও বুলি আমি ক'ব নোৱাৰোঁ কাৰণ তেখেতলোক দলৰ পাৰ্ট নহয় বা তেখেতলোক প্লেইং ইলেভেনত খেল নেখেলে তেখেতলোকৰ আহা আগমুহূৰ্তলৈকে আমাক নজনায় কিন্তু এ চি আমাৰ যি বক্স আছে তো এটা বক্স এৱে এটা বক্স চমক দিয়া হয় তেনেকৈ আমি কেকেৰ কাৰণে এটা বক্স তেখেতলোকক দিয়া হয় এটা পাঞ্জাৱক দিয়া হ'ব সেই বক্সটো শ্বাহৰুখ খান বহে নে বেলেগ কোনো বহে কে কেৰ টিম মেনেজমেণ্টে ক'ব তাত নিশ্চয় শ্বাহৰুখ খান এটা চকী থাকিব নাথাকিলেও চকীও ন থাকিব কাৰণ এটা ফুল বক্স কে কে আৰ দি দিয়া হয় আৰু এটা ফুল বক্স পাঞ্জাৱক দিয়া হ'ব সেই বক্স শ্বাহৰুখ খান আহে নাই এইটো মত আমি ক'ব নোৱাৰোঁ কাৰণ অফিচিয়েলি যোগাযোগ কৰা নাই আৰু শ্বাহৰুখ খান এজন ব্যক্তি যদি আহিব বিচাৰে যাৰ তাত ফ্লাইট আছে ফ্লাইটলৈ গুচি আহিব আমি সেই দিনাখনহে গম পাম এইটো মুহূৰত ক'বলৈ অসুবিধা কিন্তু আমি প্ৰিপেয়াৰ্ড যে শ্বাহৰুখ খানো আহে আমাৰ ব্যৱস্থা আছে তেওঁৰ চিকিউৰিটি চিষ্টেম আছে ইয়াত আছে এটা এটা লু ফ'লছ নাই বক্স নিৰ্ধাৰিত কৰা আছে যে শ্বাহৰুখ খান আহিও আমি স্পেচিয়েলি বেলেগকৈ আকৌ আমি চকী দিব লগা নহয় কাৰণ টিমটোক এটা বক্স ইতিমধ্যে দিয়া হয় প্ৰায় তাত চল্লিছখন চকী থাকে ধুনীয়া গেলেৰি আছে তো সেইকাৰণে আমি প্ৰস্তুত শ্বাহৰুখ খানোহে প্ৰতিযুন্দাও আহে আমি প্ৰস্তুত খুব ভাল পৰিৱেশ কাৰণ ৰাজস্থান ৰয়েল লাষ্ট দুখন খেল আৰু গোটেই আই পি এলৰ লাষ্ট খেলখন হ'ব গুৱাহাটীত ত' মানুহে সদায় ক্ল'জিং এণ্ড অ'পেনিংৰ কথা চিন্তা কৰে আৰু লাষ্ট খেলখন হৈছে টপ টু টিমৰ কে কেৰ আৰু ৰাজস্থান ৰয়েল মই ভাবোঁ খুব ভাল খেল হ'ব তাৰ লগতে পাঞ্জাৱ যদিও বহুত ভেল বহুত বেছি ভাল খেলা নাই যথেষ্ট ভাল টীম পাঞ্জাৱ আৰু আমাৰ ৰাজস্থান ৰয়েলৰ মাজত খেল আছে আৰু ভাবোঁ মানুহে এইবাৰ ৰিয়ানপাৰাও খেল চাব আহিব কাৰণ মই ভাবোঁ পাঞ্জাৱৰ লগত ৰিয়ানপাৰাকে যিমান ভাল খেলিব কেকাৰ লগতো খেলিব কিন্তু সেই দুখন খেলৰ মানুহে ৰিয়ানপাৰক চাব আহিব কাৰণ আমি সকলোৱে আশা কৰোঁ ৰিয়ানপাৰাক ভৱিষ্যতে ভাৰতত অন্তৰ্ভূত হ'ব লাগে তো সেইকাৰণে ৰিয়ানপাৰাও খেল চাগে পিছত মানুহে চাব নাপাবও পাৰে সেইকাৰণে মানুহে ৰিয়ানৰ খেল চাবলৈ আহিব মই আশা কৰোঁ অসমবাসী যাতে আহক উৎসাহ জনাওক যাতে আমাৰ অসমৰ এজন ভৱিষ্যত অসমৰ টেলেণ্ট এটা যি ইণ্ডিয়ান টীমত এইটো মুহূৰ্তত এজনে ব্যক্তি আছে ইণ্ডিয়ান টীমত যাব পাৰে অসমৰ পৰা মই আশা কৰোঁ যে ৰিয়ানে ভাল খেলিব আৰু অসমৰ ৰাইজে তেখেতক চাবলৈ আহিব ইটছ এ অনগোৱেং প্ৰচেছ ত' তেনেকুৱা ধৰণৰ খুব স্পেচিয়েল একো নাই ৰাজস্থান ৰয়েলৰ আমি গাঁৱনো হেণ্ড অভাৰ কৰি ফ্ৰেঞ্চাইজি গেম হয় গতিকে এ চিয়ে ডাইৰেক্টলি কৰিলে বহুত ইয়াত কাম নাথাকে কিন্তু আমি আশা কৰোঁ ৰাজস্থান ৰয়েলে অহাবাৰ ইয়াতকৈ বেছি খেল দিবলৈ আমাক কৈছে ভাল পাইছে যে আমি অসমত যিহেতু তেখেতলোকে আহি দুখন খেলতো আমি যিধৰণে উৎসাহ আমি প্ৰশাসন পুলিচ বিভাগ এ চিয়ে যিধৰণে তেখেতলোকক সহায় কৰোঁ তেখেতে খুব ভাল পাইছে যে আমি ইমান কপাৰেটিভ হয় অহাবাৰ চাগে আমি আৰু মেটচ পাম বুলি তেখেত আমাক আনফুচি জনাইছে আমি আশা কৰোঁ আৰু বেছি মেচ হ'ব লাগে অহাবাৰ খেলখনৰ চাগে এইবাৰ এটা টিমেও চৈধ্যখন খেল খেলিছে অহাবাৰ চাগে ঊনৈছখনমান হ'ব আমি অহাবাৰ আৰু খেল পাব পাৰোঁ এ চিয়ে আমাৰ গ্ৰাউণ্ডখন ভাড়াত আমি দিওঁ বা বি চি চি আইৰ যোগেদি ৰাজস্থান ৰয়েল আমাৰ গ্ৰাউণ্ডখন লৈছে টিকেট বুকিঙৰ পৰা এভ্ৰিথিং গ' টু ৰাজস্থান ৰয়েলটো তেখেতলোকে নিজেই কৰে মই যিমান গম পাওঁ বুক মাই শ্ব'ৰ লগত তেখেতলোকে যোগাযোগ আছে বুক মাই শ্ব'ৰ যোগেদি টিকেট চেল কৰিছে বা এভ্ৰিথিং ৰাজস্থান ৰয়েল কয় এছিয়া আমাৰ ডাইৰেক্ট টিকেট লৈ আমাৰ জড়িত নাই যেতিয়া ইণ্ডিয়াৰ খেল হয় তেতিয়া আমি হোষ্ট কৰোঁ আমি তাত সকলো দায়িত্ব লওঁ যোৱাবাৰ যদি আপোনালোকে চাই এটা ভুল অসমীয়া বেনাৰ লগাইছিলে এইবাৰো সেইখন আমি ৰাজস্থানৰ আগতে নলগাব দেই যদি লগাইও দিয়ে আমি ক'ব নোৱাৰোঁ কাৰণ গোটেই ৰাইডছ খেল এডভাৰটাইজমেণ্ট টিকেট চেল প্ৰফিট লছ সকলো ৰাজস্থান ৰয়েলৰ হয় যেতিয়া এটা ফ্ৰেঞ্চাইজিৰ গেম হয় এটা প্ৰাইভেট গেম হয় প্ৰাইভেট প্লেয়াৰে খেলে তাত প্ৰাইভেট ছিষ্টেমত চলে আমাৰ ডাইৰেক্ট ৰোল নাথাকে ষ্টিল আমি ছাজেষ্টটো এটা ক্ষেত্ৰত কৰোঁ যে টিকেটবিলাক তাতে ব্লেক হ'ব নালাগে আমি গুৰুত্ব দিব লাগে যে ফিলফুল আমাৰ ভাড়াত লৈ আমাৰ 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 পৰা ৰাজস্থান ৰয়েলে ভাড়াত লৈছে তাত বিনিময়ত আমাক মূল্য দিয়ে মূল্যটো নমিনেল মূল্যৰ আমি খেল প্ৰমোট কৰোঁ এনেকুৱা নহয় যে ভাড়া পাই আমি ভাড়া লৈ আমি এ চিয়ে চলাওঁ যেনেকৈ আমাৰ অৰিজিত সিঙৰ শ্ব' হয় তেনেকৈ আমাৰ এহমানৰ শ্ব' হয় তেনেকৈ এই আই পি এলো এছিয়ে পৰা এটা মিনিমাম মূল্যত ৰাজস্থান ৰয়েলে ভাড়াত লয় ৰাজস্থান ৰয়েলৰ এখন গেম হয় ৰাজস্থান ৰয়েলৰ হোম টিম গোটেই বস্তু ৰাজস্থান ৰয়েলে মেনেজ কৰে এছিয়ে ডাইৰেক্টলি আই পি এলটো কোনো জড়িত হৈ নাথাকে আমি জাষ্ট এটা শৌচ হিচাপে আমি সহায় কৰোঁ প্ৰশাসনিক ক্ষেত্ৰত কিন্তু গোটেই টিকেট চেলৰ পৰা যদি ভালো হয় আৰ এছ চা নৰি লওক বিসংগতি হয় আই এস্তান ৰৈ লওক বাট আমি ছাজেষ্ট কৰোঁ তেখেতলোকক যাতে গোটেই খেলবিলাক যাতে ভালকৈ তেখেতলোকে পৰিচালনা কৰে